আর নিখার মাত্র এজাক মুখলধাৰ বৰষুণ আৰু তাৰ পিছতে গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্ত সম্পূৰ্ণৰূপে প্লাবিত বিকেকৈ হাতীগাঁৱত দেখিবলৈ পোৱা গৈছে এতিয়াও সাগৰ সদৃশ পৰিবেশে বিৰাজ কৰি আছে এতিয়াও অপৰিৱৰ্তিত হাতীগাঁৱৰ সেই পৰিস্থিতি কৃত্ৰিম বানতে বৃহত্তৰ অঞ্চলটো ডুব গৈ আছে বিভিন্ন যান বাহন যিসমূহ দেখিবলৈ পোৱা গৈছে এতিয়াও সম্পূৰ্ণৰূপে পানীৰ তলতে ডুব গৈছে এয়া গুৱাহাটী মহানগৰীৰ দৃশ্য ইতিমধ্যে আমি জনাইছো এজাক বৰষুণতে সম্পূৰ্ণৰূপে গুৱাহাটীৰ আভিজাত্য বুৰ যোৱাটো আচলতে কোনো ধৰণৰ নতুন কথা নহয় আৰু এই ক্ষেত্ৰত বিগত সময়ছোৱাৰ পৰা দেখিবলৈ পোৱা গৈছে উন্নয়ন বিভাগৰ দায়িত্ব থকা মন্ত্ৰীৰ ওপৰত এতিয়া ক্ষুব্ধ হৈ পৰিছে মহানগৰবাসী বিগত সময়ছোৱাৰ পৰা দেখিবলৈ পোৱা গৈছে প্ৰতিটো পথ উপপথ সম্পূৰ্ণৰূপে জলমগ্ন হৈ পৰে মাত্ৰ কেইটামান মুহূৰ্তৰ বাবে অহা এজাক বৰষুণৰ ফলতে আৰু কৃত্ৰিম বানৰ সৃষ্টি হয় এইদৰে গুৱাহাটী মহানগৰীৰ প্ৰতিটো প্ৰান্ততে অনিল নগৰৰ দৃশ্য আমি দৰ্শক দেখুৱাইছিলোঁ বেলতলাটো একেই পৰিস্থিতি আৰু নিখাৰ ভাগত কিদৰে কেৱল ৰাজপথে নহয় পথ উপপথসমূহ সম্পূৰ্ণৰূপে জলমগ্ন হৈ পৰিছে তাৰ ভিতৰতে তাৰ মাজতে দেখিবলৈ পোৱা গৈছে এয়া এটা এপাৰ্টমেণ্টৰ তলত পাৰ্কিঙত থোৱা বাহন কিদৰে সম্পূৰ্ণৰূপে ডুব গৈছে এই কৃত্ৰিম বানত আৰু ইতিমধ্যে আমি দৰ্শক জনাইছোঁ হাতীগাঁৱত যি ধৰণৰ অপৰিৱৰ্তিত পৰিস্থিতি সমান্তৰালভাৱে গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত এই ধৰণৰ সাগৰ সদৃশ পৰিৱেশ দেখিবলৈ পোৱা গৈছে এই সন্দৰ্ভত অধিক তথ্য জানিবলৈ আমি পোনপটীয়াকৈ গৈছোঁ আমাৰ বেলতলাৰ সংবাদদাতা সুব্ৰত কলিতাৰ ওচৰলৈ সুব্ৰত কি জনাব কৈছে এইবাৰ অনিল নগৰ অথবা নবীন নগৰ নহয় এইবাৰ আচলতে জলমগ্ন হৈছে হাতীগাঁও আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ মহানগৰীৰ হাতীগাঁও ট্ৰিডেণ্ট এনক্লেভত আৰু ট্ৰিডেণ্ট এনক্লেভৰ দৃশ্য দেখুৱাৰ পূৰ্বে মই এটা কথা উল্লেখ কৰিম যে মহানগৰীৰ যি আচলতে বিভিন্ন অঞ্চল আচলতে এজাক মাত্ৰ মুখলধাৰ বৰষুণৰ ফলতেই জলমগ্ন হৈ পৰে আৰু সেই জলমগ্ন হৈ পৰাৰ পিছতে আচলতে যি জনজীৱন স্তব্ধ হৈ পৰে জনজীৱন এই কৰোণা মহাকালৰ সময়তে আচলতে এইবাৰ মহানগৰীৰ হাতীগাঁৱত এনেদৰে একঁকাল এবুকু পানী আচলতে দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত মই যি স্থানত উপস্থিত আছোঁ মহানগৰীৰ হাতীগাঁও অঞ্চলৰ যি মূল ৰাজপথৰ ওচৰতে থকা ট্ৰিডেণ্ট এনক্লেভ আৰু ট্ৰিডেণ্ট এনক্লেভৰ মই দৃশ্য দেখুৱাম তাৰ পূৰ্বে এটা কথা উল্লেখ কৰিব লাগিব যে মই যি আচলতে এবুকু পানীৰ তলত আছোঁ মোৰ পিছফালে আচলতে বহুকেইখন যান বাহন আচলতে মহানগৰীৰ যি ট্ৰিডেণ্ট এনক্লেভৰ তলত আচলতে যি পানীৰ তলত আচলতে বুৰ গৈছে আমি আন এখন টিভি স্ক্ৰীণত দেখুৱাইছোঁ ডিৱাইচিসকলক দৰ্শকসকলক কিয়নো আমি ৰাতিপুৱাৰ ভাগৰ পৰাই আচলতে বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ পোনপটীয়া সম্প্ৰচাৰ কৰিছিলোঁ এই ডিৱাইচিসকলৰ জৰিয়তে এই ট্ৰিডেণ্ট এনক্লেভৰ তৰফৰ পৰা কিয়নো মহানগৰীত যোৱা নিশা এজাক মুখলধাৰ বৰষুণ হৈছিল আৰু সেই মুখলধাৰ বৰষুণৰ পাছতে মহানগৰীৰ যি ট্ৰিডেণ্ট এনক্লেভৰ আচলতে এনেদৰেই জলমগ্ন হৈ পৰিছে কিয়নো পূৰ্বৰ সময়ছোৱা দেখিবলৈ পোৱা গৈছে সংবাদ মাধ্যমৰ জৰিয়তে যি অনিল নগৰ অথবা নবীন নগৰত আচলতে যি কৃত্ৰিম বানপানীৰ ফলত আচলতে জলমগ্ন হৈ আমাক সতীৰ্থ সংবাদদাতা সুব্ৰতই দেখুৱাইছে কি ধৰণৰ অপৰিৱৰ্তিত হৈ আছে বৰ্তমানৰ হাতীগাঁৱৰ পৰিস্থিতি এটা এপাৰ্টমেণ্ট ৰাজপথৰ সমান্তৰালভাৱে একাকাৰ হৈ গৈছে সম্পূৰ্ণৰূপে প্লাবিত হৈ পৰিছে লগতে এপাৰ্টমেণ্টৰ পাৰ্কিঙত থকা যিসমূহ বাহন সম্পূৰ্ণৰূপে ডুব যোৱা পৰিলক্ষিত হৈছে তাৰ লগতে আমাৰ সতীৰ্থ সাংবাদিক ইতিমধ্যে দেখিবলৈ পোৱা গৈছে তেওঁৰ এবুকু পৰ্যন্ত পানী অৰ্থাৎ তাৰ পৰা অনুমান কৰিব পাৰি যে কিমান ভয়ংকৰ এক পৰিৱেশৰ সৃষ্টি হৈছে এতিয়া গুৱাহাটী মহানগৰীত মাত্ৰ এজাক বৰষুণৰ